Hello everyone, welcome back to my channel Junaki Khapun. Guys, আজি আমি আহিছো গুৱাহাটী জু লৈ থাম্বনেল দেখি নিশ্চয় আপোনালোকে গম পাইছে তো গুৱাহাটীতে আছো যেহেতু ভাবিলো গুৱাহাটী জুখন আপোনালোকক অলপমান দেখাই দিওঁ তো ভিডিওটো লাষ্টলৈকে চাব বহুত ইন্টাৰেষ্টিং হ'বলৈ গৈ আছে তো বলকচোন ভিডিওটো আৰম্ভ কৰোঁ মেইন গেটৰ পৰা এন্ট্ৰি কৰিয়ে আপোনালোকে এইফালে টিকেট কাউণ্টাৰলৈ আহিব লাগিব আৰু যদি আপোনালোকৰ টিকেটটো অনলাইনৰ দ্বাৰা বুক কৰা হৈছে তেনেহলে আপোনালোকে তাত নগৈ পেলাই ডাইৰেক্টলি ইয়াতে আহি পেলাই টিকেটটো এনেকৈ দেখাই দিলেও হ'ব অনলাইন টিকেটটো বুক কৰিবৰ বাবে assamstatezoo.in ত গৈ পেলাই বুক কৰি ল'ব পাৰিব আমাৰ যেহেতু অনলাইন টিকেট বুক কৰা আছিল সেইবাবে আমি ইয়াত এনেকৈ টিকেটটো দেখাইছো আৰু এওঁলোকে টিকেটটো স্কেন কৰি এতিয়া আমাক যাবলৈ দিছে আৰু এনেকৈ আপোনালোকৰ অকমান সিকিউৰিটি চেক হ'ব এতিয়া আমি পালো এখন ওয়েলকাম গাইড আৰু ইয়াত থকা সকলোখিনি জীৱ-জন্তুৰ নাম ইয়াত লিখা আছে আৰু এনেকৈ আহি প্ৰথমতে আপোনালোকে দেখা পাব এটা প্ৰকাণ্ড জিৰাফ গাইজ এতিয়া আপোনালোকে জিৰাফটো দেখিবলৈ পালে আৰু এতিয়া আগত বলক আমি কি দেখাব পাৰোঁ চাওঁ বলক আমি আহিছোঁ এতিয়া চৰাই চাবলৈ এইবিধ চৰাইৰ নাম হৈছে হৰ্ণবিল এফালে এখন সাইনবোৰ্ডত লিখা আছে ভালুক সিংহ টাইগাৰ তো বলকচোন ভালুক সিংহ টাইগাৰ এফালে আমি চাওঁ বলক আৰু আমি আহি প্ৰথমে দেখা পালো ইফালে বাঘ আৰু এইফালে শুই আছে এজনী বাঘিনী বাঘ চাই আমি লগে লগে আহি পালো ভালুক চাবলৈ কিন্তু ভালুকক আমি তলত কটোৱে নেদেখি দেখিলো চাঙৰ ওপৰত এতিয়া আমি আহি অলপমান বহিছো কাৰণ ইমান বেছি ৰ'দ ইমান বেছি গৰম তো অলপমান জিৰাই লৈছো ইয়াতে তাৰপিছত আপোনালোকক দেখাই আছো এইফালে আছে কিবা কিবি চৰাই আৰু সেইবোৰ বাৰু দেখাম আৰু তাৰপিছত গড় দেখাব আছে হৰিণা পহু দেখাব আছে এইবোৰ আপোনালোকক দেখাই আছো চাই থাকিব আৰু এইফালে আহি দেখিলো এটা ধুনীয়া হৰিণা আনন্দমলে নাচি বাগি চৰি আছে তাৰপিছতে আমি চাবলৈ আহিলো নীলগাই দেখাত একেবাৰে হৰিণাৰ দৰে কিন্তু সিহঁতৰ হৰিণাৰ দৰে শিং নাই আৰু এতিয়া আমি ফাইনেলি আহি পালো গড় চাবলৈ গাইজ এইফালে আছে জলহস্তী আপোনালোকে দেখিবলৈ পাইছে পানী বৰ্তমান শুই আছে গৰমৰ কাৰণে এইফালে আছে এইটো হ'ল জলহস্তী পানীৰ হাতী মানে গাইজ এইফালে লিখা আছিলে পক্ষী গৃহ দেখিবলৈ পাইছে নিশ্চয়
এফালে লিখা আছে পক্ষীগৃহ পক্ষীগৃহ বৰ্তমান গৰমৰ কাৰণে বহুত বেছি গৰমৰ কাৰণে তেওঁলোকে কৈছে যে বন্ধ কৰা হৈছে তো কি কৰিম আৰু উপায় নাই ভাবিছিলোঁ আপোনালোককো দেখাম বুলি কিন্তু আজি পক্ষীগৃহটো বন্ধ কৰি ৰখা হৈছে তো এইফালে চাওক গৃহটো আমাক ভিতৰলৈতো সোমাব নিদিলেই গৰমৰ বাবে আৰু এতিয়া আমি আপোনালোকক বাহিৰৰ পৰা অলপমান দেখাই দিছোঁ চাওক কেনেকুৱা ফুটি দিব এতিয়া না গরমত হালত বেয়া হৈ গৈছে আপোনাৰ ইউটিউব চেনেল আছে এতিয়া ৰ'দে ৰ'দে ঘূৰি একদম অসহ্য গৰমত ডিঙি চিঙি শুকাই গৈছে সেইবাবে ভাবিলোঁ জুচ কৰ্ণাৰখনত অকণমান ডিঙিটো ঠাণ্ডা কৰি লওঁ আৰু দাদাজনে আমাক লগে লগে ধুনীয়াকৈ আইচক্ৰীম বনাই দিলে ঘুং পেন্থাৰ ব্লেক পেন্থাৰ ঘুং ব্লেক পেন্থাৰ তো চাওঁ হওকচোন ঘুং ব্লেক পেন্থাৰনো কি হয় ব্লেক পেন্থাৰ চাই আমি লগে লগে আহি পালোঁ চাৰ্কাছ চাবলৈ চাৰ্কাছ মানে দেখিছে এয়া আমাৰ হনুমান বাবাই দেখুওৱা চাৰ্কাছ গাইজ এইফালে আছে বিভিন্ন প্ৰজাতিৰ চৰাই তো বলকচোন আমি চাওঁ খোৱা আপোনালোকে দেখিবলৈ পাইছে আমাৰ ৰাজহাঁহৰ নিচিনা দেখাত কিন্তু ৰাজহাঁহ নহয় ইয়াত পেলিকান চৰাই আৰু এনেকৈ ইয়াত বহুত ধুনীয়াকৈ পক্ষীবোৰক সংৰক্ষণ কৰি ৰখা হৈছে আৰু এইফালে দেখিবলৈ পাইছে হাড়গিল্লা চৰাই এয়া হৈছে হাড়গিল্লা চৰাই দেখাত বৰটোকোলাৰ দৰে কিন্তু বৰটোকোলাতকৈ বহুগুণে ডাঙৰ ইহঁতৰ পাখিবোৰ বহুত বেছি ডাঙৰ আৰু দীঘল হয় আৰু গাৰ গঠনো বহুত ডাঙৰ হয় আজি চিৰিয়াখানালৈ আহি বহুত কিবাকিবি জীৱ জন্তু দেখা পাম বুলি ভাবিছিলোঁ কিন্তু বহুত গৰমৰ বাবে জীৱ জন্তুবিলাক ক'ৰবাত শুই সোমাই এনেকৈ আছে আৰু কিছুমান জেগাত আমাক যাবলৈ দিয়া নাই এণ্ট্ৰি কৰিব দিয়া নাই তো যি পাৰোঁ আপোনালোকক দেখাই গৈছোঁ তো ব'লক আৰু আগত চাওঁ কি দেখাব পাৰোঁ এতিয়া আপোনালোকক দেখাম সাপ তো ব'লক আমি সাপ চাওঁ আহি গ'লোঁ ৰঙা দুমুখীয়া সাপ পাইছে দেখিবলৈ পাইছে আপোনালোকে ৰঙা দুমুখীয়া সাপ কিন্তু সাপটো বৰ্তমান গাঁতত সোমাই আছে কিজানি বহুত গৰম যে সেইকাৰণে আৰু এইফালেও মাই গড লিখা আছে মনোকল কবৰা নাম মনোকল কবৰা ৱাও অলপ জুম কৰি দেখাবৰ কাৰণে চেষ্টা কৰিম এইটো মোৰটো এইফালে দেখিছে হুলাবাৰীয়া বা বাইৰক ইণ্ডিয়ান ৰেড স্নেক নন ভেনমাছ এই সাপটো নন ভেনমাছ মানে এইফালে চাওক
পুৰা লাডু লাডু হৈ শুই আছে গৰম যে বহুত বেছি সেইকাৰণে চাগে বলক Oh my god, সাপটোৰ নাম লিখা নাই কিন্তু ইয়াতে সাপ এটা এনেকৈ শুই আছে বহুত ভয়ংকৰ লাগিছে দেখি পেলাই আপোনালোককো দেখাই আছোঁ চাওক এইডাল হৈছে জলপোহীয়া অজগৰ সাপ আৰু এই প্ৰকাৰৰ অজগৰবিধ আকাৰত দীঘল আৰু ডাঙৰ হয় আৰু এইডাল হৈছে চকৰি ফেটি যাৰ বিষ বহুত বেছি আৰু এইফালে এয়া হৈছে সৰু প্ৰজাতিৰ অজগৰ সাপ বল পাইথন গাইজ মোৰ আজিৰ ভিডিঅ'টোত ইমানখিনিলৈকে থাকিলে আৰু যদি ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব লগ পাম এটি পুনৰ নতুন ভিডিঅ' তেতিয়ালৈকে বাই বাই